বহুদিনৰ অভিলাষ আজি হ'ল সম্পূৰ্ণ। ভগৱতী আই দৰ্শনে অনাবিল তৃপ্তি আনি দিলে মনত। ইয়াৰ চৌপাশ যে ইমান সুন্দৰ, গৃহলৈ যাবলৈ পালতি সুখ নহয় যে মোৰ এই দুটি পাওঁ। ইফালে দিনমণি অস্তাচাৰে কৰিছে গতি, খন্তেকতে ৰজনীয়ে ঢাকি বহি ধৰা। এই কি ৰথ এৰি ৰথৰ চালক কলৈ গ'ল? নাই দেখোন চাৰি দেহৰক্ষী মোৰ। হে প্ৰভু, মোক ৰক্ষা কৰিবা, প্ৰভু মোক ৰক্ষা কৰিবা। ভয়ৰ কোনো কাৰণ নাই কুৰংগনয়নী। চোৱাচোন সন্মুখত তোমাৰ কোন বিদ্যমান? কোন আপুনি? পূৰ্বে দেখা মোৰ নপৰে মনত। পূৰ্বেই দেখা হ'লে হ'লহেঁতেন ইতিহাস সলনি, হৃদয়ৰ দ্বাৰা খুলি পুজিলোহেঁতেন তোমাক সেই কুৰংগনয়নী। শুনক বীৰবৰ, নাজানো আপোনাৰ প্ৰকৃত পৰিচয়, মাত্ৰ জানি থব নহওঁ মই কুৰংগনয়নী। এই ৰাজ্য বুদ্ধিমন্তৰ কন্যা মই চম্পকলতিকা। চম্পকলতিকা? যেনে ৰূপ তেনে নাম, চম্পা ফুলৰ দৰে কুকুৰান আহে যাৰ দেহৰ বল্লভীৰ পৰা। লতিকাৰ দৰে তম্বী শৰীৰৰ ভূগোল, উপযুক্ত নাম তোমাৰ ৰাখিলে পিতৃয়ে। বীৰবৰ অসভ্যালি কৰিব পৰীক্ষাৰ, পৰিচয় দিয়ক আপোনাৰ, অন্যথা বাট এৰি দিয়ক যাওঁ মই আপোনালয়ে। এৰা দেৱী, তোমাৰ দৰে দেখিলে ৰূপৱৰ্তী নাৰী লজ্জা শংকা সভ্যতা দূৰ হয় অন্তৰৰ পৰা। তথাপিতো জানিব খুজিছা যেতিয়া মোৰ পৰিচয়, তেন্তে শুনা। হস্তিনাপুৰৰ ৰাজাধিৰাজ ধৃতৰাষ্ট্ৰৰ দ্বিতীয় পুত্ৰ মই, নাম মোৰ বীৰ। দুখাখন নহয় জানো? কেনেকৈ জানিলা দেৱী মোৰ পৰিচয়? আজি কেৱল ময়ে নহয়, বিশাল ৰাজ্যবৰ্তৰ প্ৰত্যেকগৰাকীয়ে নাৰীয়ে জানে তোমাৰ স্বৰূপ। কলংক কালিমাহানে লজ্জাজনক কৰিলাই সভ্য সমাজক। সমগ্ৰ নাৰীৰ বাবে হাতকৰ অন্য এক নাম দুখাখন। লাজ কিয় লাগিব ৰমণী? কুহকিনী সেই নাৰী দ্ৰুপদ নন্দিনী, গহন কৰিছি পঞ্চপতি বেশ্যাৰ চিনাকি, জিৰিছে জগতত। গতিকে কোৱাচোন সেই চম্পকলতিকা, আছে জানো বেশ্যাৰ কিবা মান অপমান? পিছে তোমাৰ দৰে সুন্দৰী নাৰীৰ হবে তৰ্কযুদ্ধৰ নহয় শোভন। শুনা দেৱী, দ্ৰৌপদীৰ বস্ত্ৰহৰণত ৰৈ যোৱা অপূৰ্ণ বাসনা পূৰ্ণ কৰিব আজি এই দুখাখনে। আহা দেৱী আহা, দিয়া মোক প্ৰেম আলিংগন। বস্ত্ৰ কিয় পিন্ধিছ দুখাখন? এনেহেন সুন্দৰ ৰাজবেশ অন্তৰৰ তোৰ এই উলংগ স্বৰূপ। পদঘাত কৰোঁ যদি মস্তকত তোৰ অপবিত্ৰ হ'ব মোৰ পাও। গতিকে আঁতৰি যা এই মুহূৰ্ততে মোৰ সন্মুখৰ পৰা, অন্যথা বিমংগল মিলিব তোৰ ভাগ্যত। শুনা হেৰা মন্ত্ৰী কন্যা চম্পকলতিকা, গুচাই দিলে সভ্যতাৰ মিছা বৰণ, জগতৰ সকলোৰে আছে উলংগ স্বৰূপ। ব্যতিক্ৰম নহয় মাথো এই দুখাখন। নুশুনো নিপিন্ধো কাহানিও মই সভ্যতাৰ মুখা, অকপতে ব্যক্ত কৰোঁ মোৰ মনৰ কামনা। সেই অসভ্য বৰ্বৰ তুলনা কৰোঁ যদি হিতৰ পানীৰ লগত লাজ পাব পশু সমাজে। গতিকে আঁতৰি যা এই মোৰ সন্মুখৰ পৰা। স্তব্ধ হোৱা বুধ ৰমণী,
ভালদৰে চোৱা চক্ষু মেলি কোন আহিব তোমাৰ সহায়ৰ হেতু আহা দেৱী পূৰ্ণ কৰা মোৰ মনৰ কামনা আঁতৰি যা পশু মোৰ সন্মুখৰ পৰা সেই মুহূৰ্ততে আঁতৰি যা আৰু সেই খোজো আজ্ঞা বাঢ়িবি আহা আহা দেৱী পূৰ্ণ কৰা মোৰ মনৰ কামনা আৰু সেই খোজো আজ্ঞা বাঢ়িবি আহা আহা পানেশ্বৰী কৈ কলাগি যোৱা ৰক্ষা কৰা ভৰি যাও ক এখন কণ্ঠস্বৰ কন্যা সম্পক জাতিকা ৰবা দেৱী গৈ আছো তোমাৰ ৰক্ষাৰ হেতু ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা ফুলিয়া চেনি চম্পা পাহি ফুলিয়াতে চেনি চম্পা ফুলিয়াতে পাহি নাচিয়াছে যৌবন কইনা কুকে নকৰিয়াছে যৌবন কইনা থাকো কেন কৰিয়াছে নাচিয়াছে
সম্পকলতিকা ও সম্পকলতিকা স্তব্ধ অবদ্যুচং আরো এখুজো আজ্ঞা বাহিবি নহলে তোর জীবন নবার হব অবখান কোন তই কিয় মোৰ শুভ কাৰ্যত কৰিছ বিঘিনি শুভ কাৰ্য নহেতু গুৰু সভা নহেতু পঞ্চ পাণ্ডৱে সহিবলৈ তোৰে নাৰী নিৰ্যাতন আৰু যদি নেৰু আৰু যদি ner তেন্তে কাল হত্যাই দেখাব তোকে মৰণৰ পথ কোন তই অবুধ পামৰ ত্ৰিজগতত এনে কোনো শক্তি নাই যি দুঃসাহসক পৰাস্ত কৰিব পাৰে গতিকে যা যা আঁতৰি যা তৃপ্ত কৰ মোৰ অপূৰ্ব বাসনা বেশ তেন্তে অস্ত্ৰধৰে নকৰি পলম বেশ তেন্তে সেই হওক লাগি ললা ঘিলৰণ অতি ভয়